লোকসভাত আমি সিপিএমে বৰপেটা সিটটো খেলাম এই প্ৰস্তাৱটো অফিচিয়েলি দিয়াৰ কাৰণে আমি জিতেন্দ্ৰ সিংহক লগ ধৰিবলৈ ৰাজীৱ ভৱনলৈকে আহিছোঁ আৰু বৰপেটা সিটটো আমাক সিপিএমক লাগে বুলি আমি প্ৰস্তাৱটো উত্থাপন কৰাৰ কাৰণে আমি আজি ৰাজীৱ ভৱনত আহিছোঁ নিদিয়ে দিয়ে এইটো কথা পিছৰ কথা আমি আমাৰ প্ৰস্তাৱটো ৰাখিছোঁ নিশ্চয় আলোচনা বিলোচনা হ'ব দিয়ে নিদিয়ে পিছৰ কথা কিন্তু আমি ইণ্ডিয়া ইউনাইটেড আমি ইণ্ডিয়া উইল ফাইট বিজেপি উইল ডিফিট বিজেপি ধুনীয়া সঁহাৰি নিদিলেতো আমাক নিমন্ত্ৰণ নজনালেহেঁতেন আমি 4 তাৰিখে বহিছোঁ আলোচনা বিলোচনা কৰিছোঁ এটা পজিটিভ পদক্ষেপ হৈছে হোৱাৰ পিছতে তেওঁলোকে ফাৰ্ডাৰ চেণ্ট্ৰেল লিডাৰশ্বিপক কথাটো জনাবৰ কাৰণে আমাক ফৰ্মেলি ইনভাইটেশ্যন দিছে আৰু আমি সেই হিচাপে আহিছোঁ আৰু আহি পেলাই ৰাজীৱ ভৱনতে আমি জিতেন্দ্ৰ সিঙক লগ ধৰি পেলাই আমি বৰপেটা চিটটো খেলিব বিচাৰোঁ প্ৰাৰ্থী কোন হ'ব চি পি এমৰ কথাটো আগতীয়াভাৱে কোৱা নাযায় চি পি এম পাৰ্টি বহে বহি পেলাই নিৰ্বাচনত যেতিয়া আহিব প্ৰাৰ্থী বাছনিৰ কথা আমি আলোচনা বিলোচনা কৰোঁ কংগ্ৰেছৰ সাংসদ আছিল সেই বৰপেটা সমষ্টিটো এতিয়া নাই সেই বৰপেটা সমষ্টিৰ পৰা চেঙা আৰু মন্দিয়া এতিয়া নতুনকৈ মন্দিয়া আগৰবাগ বৰ এইটো ধুবুৰীত লগাই দিছে আৰু নতুনকৈ 3টা সমষ্টি এতিয়া টিহুটো আছিল বা ধৰ্মপুৰ হিচাপে বাকী নলবাৰী আৰু বৰক্ষেত্ৰী আৰু হাজো এই 3টা নতুনকৈ সমষ্টি তাতে সংযুক্ত হৈছে এতিয়া পূৰ্বৰ বৰপেটাটো নাই এই পূৰ্বৰ বৰপেটাত আমিও দুবাৰ আমাৰ এম পি আছিলে 91 চনত উদ্ধৱ বৰ্মন 96 চনত উদ্ধৱ বৰ্মন তাৰ পৰা নিৰ্বাচিত হৈছিল পূৰ্বৰ সমষ্টিটো নাই এতিয়া নতুন সমষ্টি কিন্তু বৰপেটা লোকসভা সমষ্টিৰ ভিতৰত আমাৰ পাৰ্টীৰ সংগঠন যথেষ্ট পৰিমাণে শক্তিশালী এতিয়া সৰ্বভোগ সমষ্টিটো তাত যুক্ত হৈছে যেতিয়া স্বাভাৱিকতে আমি এটা গুড পজিশ্যনত আছোঁ আৰু আমি বৰপেটাত প্ৰাৰ্থী দি পেলাই প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছোঁ বিজয় লোকসভাত আমি চি পি এমে বৰপেটা চিটটো খেলাম এই প্ৰস্তাৱটো অফিচিয়েলি দিয়াৰ কাৰণে আমি জিতেন্দ্ৰ সিংহক লগ ধৰিবলৈ ৰাজীৱ ভৱনলৈকে আহিছোঁ আৰু বৰপেটা চিটটো আমাক চি পি এমক লাগে বুলি আমি প্ৰস্তাৱটো উত্থাপন কৰাৰ কাৰণে আমি আজি ৰাজীৱ ভৱনত আহিছোঁ নিদিয়ে দিয়ে এইটো কথা পিছৰ কথা আমি আমাৰ প্ৰস্তাৱটো ৰাখিছোঁ নিশ্চয় আলোচনা বিলোচনা হ'ব দিয়ে নিদিয়ে পিছৰ কথা কিন্তু আমি ইণ্ডিয়া ইউনাইটেড আমি ইণ্ডিয়া উইল ফাইট বিজেপি উইল ডিফিট বিজেপি ধুনীয়া সঁহাৰি নিদিলেতো আমাক নিমন্ত্ৰণ নজনালেহেঁতেন আমি 4 তাৰিখে বহিছোঁ আলোচনা বিলোচনা কৰিছোঁ এটা পজিটিভ পদক্ষেপ হৈছে হোৱাৰ পিছতে তেওঁলোকে ফাৰ্ডাৰ চেণ্ট্ৰেল লিডাৰশ্বিপক কথাটো জনাবৰ কাৰণে আমাক ফৰ্মেলি ইনভাইটেশ্যন দিছে আৰু আমি সেই হিচাপে আহিছোঁ আৰু আহি পেলাই ৰাজীৱ ভৱনতে আমি জিতেন্দ্ৰ সিঙক লগ ধৰি পেলাই আমি বৰপেটা চিটটো খেলিব বিচাৰোঁ প্ৰাৰ্থী কোন হ'ব চি পি এমৰ কথাটো আগতীয়াভাৱে কোৱা নাযায় চি পি এম পাৰ্টি বহে বহি পেলাই নিৰ্বাচনত যেতিয়া আহিব প্ৰাৰ্থী বাছনিৰ কথা আমি আলোচনা বিলোচনা কৰোঁ কংগ্ৰেছৰ সাংসদ আছিল সেই বৰপেটা সমষ্টিটো এতিয়া নাই সেই বৰপেটা সমষ্টিৰ পৰা চেঙা আৰু মন্দিয়া এতিয়া নতুনকৈ মন্দিয়া আগৰবাগ বৰ এইটো ধুবুৰীত লগাই দিছে আৰু নতুনকৈ 3টা সমষ্টি এতিয়া টিহুটো আছিল বা ধৰ্মপুৰ হিচাপে বাকী নলবাৰী আৰু বৰক্ষেত্ৰী আৰু হাজো এই 3টা নতুনকৈ সমষ্টি তাতে সংযুক্ত হৈছে এতিয়া পূৰ্বৰ বৰপেটাটো নাই এই পূৰ্বৰ বৰপেটাত আমিও দুবাৰ আমাৰ এম পি আছিলে 91 চনত উদ্ধৱ বৰ্মন 96 চনত উদ্ধৱ বৰ্মন তাৰ পৰা নিৰ্বাচিত হৈছিল পূৰ্বৰ সমষ্টিটো নাই এতিয়া নতুন সমষ্টি কিন্তু বৰপেটা লোকসভা সমষ্টিৰ ভিতৰত আমাৰ পাৰ্টীৰ সংগঠন যথেষ্ট পৰিমাণে শক্তিশালী এতিয়া সৰ্বভোগ সমষ্টিটো তাত যুক্ত হৈছে যেতিয়া স্বাভাৱিকতে আমি এটা গুড পজিশ্যনত আছোঁ আৰু আমি বৰপেটাত প্ৰাৰ্থী দি পেলাই প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছোঁ বিজেপি আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ